নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধুসকল, ভিডিওটো আৰম্ভ হোৱাৰ আগতে কৈ দিওঁ যে এই ভিডিওটো জাষ্ট এণ্টাৰটেইনমেণ্ট পাৰ্পজৰ কাৰণে বনোৱা হৈছে, অলপমান ধেমালি কৰি বনোৱা হৈছে, অলপমান জমনি কৰি বনোৱা হৈছে, সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নলয়। চ' বলা এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, কথাটো এনেকুৱা যে আজি মই এনে বহি কিনে ব'ৰ হৈ আছিলোঁ, ভাবি পোৱা নাছিলোঁ যে মই কি কৰোঁ। তেতিয়াই মই ভাবিলোঁ হাজৰিকা ফেচবুকটো চোৱাই ভাল, কাৰণ ভাই ছেকেণ্ডে ছেকেণ্ডে আজিকালি ফেচবুকত এটা এটা মক্কেল ওলাই থাকে। চ' সেয়ে ভাবি কিনে মোবাইলটো ওলাই ফেচবুক এপটোত ক্লিক কৰি স্ক্ৰল কৰা আৰম্ভ কৰিলোঁ। আৰু তাৰ পাছত এখন মিম মোৰ চকুত পৰিল, য'ত আছিল আমাৰ অসমৰ বিখ্যাত টিকটক ষ্টাৰ পাইৰেণ্ট হাজৰিকা, চৰি প্ৰিন্স হাজৰিকা, আৰু আছিল আমাৰ কমল লোচন দা, মানে আমাৰ বিক্ৰম দা, দুটি কটিৰ চৰি দুটি মনৰ জোনাকৰ, তেওঁলোক দুটাই আছিল। পাইৰেণ্ট হাজৰিকাৰ ফটোখনত দেখা পাই যায় তেওঁ ভাত খাই আছিল। আৰে হাজৰিকা, ভাত খাই থাকোঁতে আৰু কিহৰ কণ্ট্ৰভাৰ্চি? কমল লোচন মানে আমাৰ বিক্ৰম দাৰ ফটোখনত দেখা গৈছিল যে তেওঁ এটা মালৰ বটল হাতত লৈছিল আৰু দাঁতকেইটা ওলাই কিনে হাঁহি আছিল। তাৰ পাছত মই ভাবিলোঁ, আৰে ভাই কেছটো কি, মই তদন্ত কৰিবই লাগিব, মই কিহৰ ইউটিউবাৰ হৈছোঁহে যদি এটা মিমে ছল্ভ কৰিব নোৱাৰোঁ। হয় ভাই, এনেকৈ নহ'ব, মই তদন্ত কৰিবই লাগিব। চ' বন্ধুসকল, বহুত কষ্ট কৰাৰ পাছত মই এই মিমটোৰ আচল ৰহস্যটো গম পালোঁ। চবলা তোমালোককো দেখাই আছোঁ। প্ৰথমতে আহা আমি আহোঁ আমাৰ অসমৰ ফেমাছ আছামিজ টিকটক ষ্টাৰ পাইৰেণ্ট হাজৰিকা, চৰি প্ৰিন্স হাজৰিকাৰ ওপৰত। নিচা তেকো কবই নোৱাৰে, ভাৰলতেৰ নিচা। আপনি বাপ, লৰাৰ ডেৰিং নোচোৱা কিয়, টিকৰ মাছত অপেন মাল খাই আছে বে। নহয় মানে ইমান জিগ্ৰা কেনেকে আহে বেহঁতৰ ওচৰত? দাদা, টিকটক ষ্টাৰ, ঠিক কৈছা হাজৰিকা, ময়ে ঠকৰা মাৰিম। যদি ইহঁতে ৰাস্তাৰ মাজত কটি হিলাই হিলাই ভিডিঅ' বনাব পাৰে, তেতিয়াহ'লে ৰাজহুৱা স্থানত মাল খাই বেল্টি থকাটো একো ডাঙৰ কথা নহয়। ছিৰিয়াছলি, যদি মই ক'ব যাওঁ, ই ইয়াতে মাল খোৱাটো বেছি ডাঙৰ ইছ্যু হোৱা নাই, মোৰ চকু ডাইৰেক্ট ফ'কাছ পৰিছে সেই কাঁহীখনলৈ। দুই পিচ নেমু লৈছে বে। চ' বন্ধুসকল, বলা এতিয়া আহোঁ আমাৰ কমল লোচন দা, মানে বিক্ৰম দাৰ ওপৰত। ৰিচেণ্টলি তেওঁ নিজৰ ইনষ্টাগ্ৰাম আইডিত এটা এডভাৰটাইজমেণ্ট কৰিছে, য'ত তেওঁ এটা মালৰ বটলৰ প্ৰমোশ্যন কৰি আছে। মানে আমাক মদাহি বনাই কিনে হে দিব এওঁ। এতিয়া মই যদি বেছি বিক্ৰম দাৰ এই চৰিত্ৰটোৰ ওপৰত কণ্ট্ৰভাৰ্চি কৰিব যাওঁ, তেতিয়াহ'লে বহুতে মোক ক'ব, আৰে ভাই ডাঙৰ ডাঙৰ ফিল্ম ষ্টাৰবিলাকতো মদৰ প্ৰমোশ্যন কৰে। এই শুনা, ডাঙৰ ডাঙৰ ফিল্ম ষ্টাৰৰ কথাটো অলপমান বেলেগ হৈ যায়, সিহঁতে মদৰ প্ৰমোশ্যন কৰিলেও অমৃতৰ প্ৰমোশ্যন কৰাৰ নিচিনা লাগে। কিন্তু যদি এতিয়া বিক্ৰম দাৰ কথা ক'ব যাওঁ, তেতিয়াহ'লে একদম এক্সপিৰিয়েঞ্চ মদাৰৰ নিচিনা লাগিছে। আ কি সুন্দৰ পৰিৱেশ, ইফালে মালৰ প্ৰমোশ্যন আৰু ইফালে মদাহি ৰেডি। চ' বন্ধুসকল, ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একদম নাপাহৰিবাই। বন্ধুসকল, চেনেলটো যদি আজি প্ৰথমবাৰৰ বাবে চাই আছা, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবাই, আৰু কাষত যে আছে বেল আইকনটো সেইটো ক্লিক কৰি যাবাই। চ' বন্ধুসকল, অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। এতিয়ালৈকে বাই বাই, ষ্টে টিউন, ছাবস্ক্ৰাইব টু ধান্দাৰ বয়।